Hey Resto, welcome to my channel. So মই আজি এখন Evofoxৰ keyboard order কৰিছিলো যোৱাকালি তো আজি আহি পাইছে তো keyboard খান চাও তো এখন মই keyboard লগাইছো keyboard খন তো লম্বাটো আছে 12 14 ইঞ্চি মান হ'ব আৰু নরমাল মোৰ আগৰ কিখন আছিল তো এখন আৰু আগৰখন চাওক লম্বাটো তো কিবোর্ড খানৰ কিবিলাক ধুনিয়া বহুত ধুনিয়া সবখিনি আছে কিন্তু ইয়াতে যিখিনি নাম লক 1 2 3 4 এইখিনি নাই ইয়াতে অনলি এই কমকে কি আছে যিখিনি নাম্বাৰ আছে 1 2 3 4 5 6 7 ইয়াতে এটা থাকিব লাগে ইয়াতে নাই এনে বাকিটো বহুত ধুনিয়া তাৰমানে এইটো ধুনিয়া লাগিছে এখন RGB এনেকুৱা পিছফালে দুটা হেৰি আছে বহুত ধুনীয়া লাগিছে আৰু আপোনালোকে যদি কিনিব বিচাৰে তেতিয়া হলে এটো ডেসক্ৰিপচনত লিংক দিয়া থাকিব তাৰ পৰা ল'ব পাৰিব আৰু ইয়াতে মোৰ ভিডিওৰ প্ৰডাক্টত যাই বস্তুটো অনলাইন কৰি ল'ব পাৰিব ফ্লিপকাৰ্টৰ পৰা আপোনালোকে